নমস্কাৰ মোক কুকুৰে প্ৰায় 10 12 বাৰ মান কামুৰিলে মইটো কেতিয়াও বেজি লোৱা নাই ওৰ দেখোন একো হোৱা নাই সদায় কুকুৰে কামুৰিলে ভেকচিন লব নালাগে এইটো একেবাৰে ভুল ধাৰণা ভালকে মন দি শুনক কিয় ভুল মই বুজাই দি আছো সকলো কুকুৰৰ লেলাৱতীত ৰেবিজ ভাইৰাছ নাথাকে এটা কথাটো হল কোনোবা এটা কুকুৰে যদি আহি কামুৰে আপুনিটো সেই কুকুৰৰ লেলাৱতীত ৰেবিজ ভাইৰাছ আছে নাই সেইটো নাজানে By chance, যদি হেতু রেবিজ ভাইরাস থাকে আৰু যদি আপোনাৰ গাত সোমাই যদি রেবিজ হয় তেতিয়াহলে তোৰ ঘূৰি অহাৰ কোনো উপায় নাই আজি লৈকে এই পৃথিৱীত রেবিজ বেমাৰ হোৱা এজন মানুহো বাছা নাই হেহে আপুনি রিস্ক নলব আৰু যি সকলে এই দম্ভালি মাৰি কথাৰ কৈছে মোৰ একেবাৰে কাটৰ অনুৰোধ যি ভুল কৰিলে কৰিলে নেক্সট টাইমৰ পৰাতে সেইটো ভুল কাম নকৰে এটো বহুত জৰুৰী ভিডিঅ' সকলোৰে লগত শ্বেয়াৰ কৰি দিওঁ থেংক ইউ